থ্যাংক ইউ সো মাছ ৰাকেশ, ইমান ধুনীয়া এই চাৰপ্ৰাইজটোৰ কাৰণে মই একদমেই ভবা নাছিলোঁ। থ্যাংক ইউ ওৱান্স এগেইন ফৰ মেক মাই ডে সো বিউটিফুল। আৰু এটা ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ যে আমাৰ যি মৰম, ভাতৃত্ববোধ, এই বন্ধুত্ব সদায় যাতে অটুট থাকে অনাগত ভৱিষ্যতেও, তাৰ বাবে ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ। আৰু লগতে এই কেকটো যোনে বনাইছে নিকুমণি বড়ো, দ্য সুইটটার্ন এই প্ৰতিষ্ঠানটোলৈ, আৰু লগতে নিকুমণি বড়ো আপোনালৈ বহুত বহুত ধন্যবাদ আৰু বহুত বহুত শুভেচ্ছা। আপোনাৰ এই ধুনীয়া ধুনীয়া কামৰ জৰিয়তে যাতে আপুনি আৰু অনেক ব্যক্তিৰ ধুনীয়া ধুনীয়া এই দিনবিলাক আৰু ধুনীয়া কৰি থাকিব পাৰে, আৰু লগতে আপোনাৰ এই কৰ্মই দি যাতে আপুনি সকলোৰে মন জয় কৰিবলৈ সক্ষম হয়, তাৰ বাবেও আপোনালৈ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু লগতে মোলৈ শুভেচ্ছা বাণী পঠিওৱা, মোক শুভেচ্ছা দিয়া প্ৰত্যেকটো অনুষ্ঠান প্ৰতিষ্ঠান, লগতে প্ৰত্যেকজন ব্যক্তিলৈ মই মোৰ তৰফৰ পৰা বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ, কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আপোনালোকৰ মৰমবোৰে অনাগত দিনবিলাকত জীয়াই থাকিবলৈ, উৎসাহ লৈ থাকিবলৈ মোক সহায় কৰিব। আশা কৰিছোঁ সকলো কুশলে থাকক, মংগলে থাকক, ঈশ্বৰে সকলোকে কুশলে ৰাখক। বহুত বহুত ধন্যবাদ মোৰ এই উপজা দিনটোত, মোৰ এই জন্মদিনটোত মোক এনেদৰে মৰম দিয়াৰ বাবে। ধন্যবাদ।